Namaskar. Welcome to my English class. I am Dambarudhar Baishya. Today I am going to discuss the WH questions, which are also called specific questions. I hope aji amar video tot alochona koribole laisu WH questions or bikhoy. Jiborok specific questions buli koa hoy. Etu WH questions ba specific questions. Ei specific questions or bikhoy kobole joar agor ami satrati hokolo prashna bodhok baikyo boror bikhoy eti porichoy dibo bisarisu. Question sentence for prithibi jiman bhasha ase sokolo bhashate ei prashna bodhok baikyo bor ase amar akhomiya bhashato ase ami nijor mati bhashato ami ei prashna bodhok baikyo bor byabohar koru ami ketiyaba enekoi prashna bor budhu then do you go to school yes I do you like it yes I do ইয়ার অর্থ হইছে যে তুমি স্কুলে যোৱা নে হয় মই যাম তুমি এটো ভাল পোৱা নে হয় মই পাম আমি কনফার্মেশন কনফার্ম হ yes নাইবা do you like it no I don't যদি নেগেটিভ হয় তেনেহলে কি হয় নাই মই ভাল না পাও ঠিক এনে ধৰণৰ বাক্যবোৰত আমি এটা কনফার্মেশন অর্থাৎ আমি এজন ব্যক্তিৰ পৰা নিশ্চিত হ'ব বিচাৰোঁ এইটো ভাল পায় নে নাপায় yes বা no ৰে হি উত্তৰবোৰ দিয়া হয় আৰু হিবোৰ yes no questions বুলি কোৱা হয় হেই questions বিলাক ভালকৈ আৰম্ভ কৰা হয় হেই question sentenceবোৰক inverted questions বুলি কোৱা হয় আনিবি questions যিটো আজি আমি আলোচনা কৰিবলৈ ওলাইছো এইবিধ questions হৈছে কিছুমান বিশেষ প্ৰশ্নবোধক শব্দৰে তাক আৰম্ভ কৰা হয় কোনো ইনফৰমেচন আমি জানিব বিচাৰো কোনো তথ্য জানিব বিচাৰো হেইটো কেনে ধৰণৰ যে হোৱাটস ইয়ৰ নেম তোমাৰ নাম কি বা আপোনাৰ নাম কি অৰ্থাৎ তাত ইয়েছ বা নৰ কথা নাহে তাক জানি বুজানে জনাবলৈ দিব বা আমি জানিব পাৰিম যিজন ব্যক্তিক আমি সুধিম হোৱাটস ইয়ৰ নেম ইক মাই নেম ইজ তেওঁ এইটো ক'ব পাৰে যে মাই নেম ইজ ৰাজু মোৰ নাম ৰাজু বা আই এম মিষ্টাৰ দাস মই মিষ্টাৰ দাস ঠিক এনেধৰণৰ এনেকুৱা ক্ষেত্ৰবিলাকৰ ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ ইনফৰমেশ্যন লওঁ হোৱেৰ ডু ইউ লিভ ইন তুমি ক'ত থাকা বা আই লিভ ইন গুৱাহাটী ঠিক তেনেকৈ হোৱেৰ হেভ ইউ কাম ফ্ৰম আপুনি ক'ৰ পৰা আহিছে আই হেভ কাম ফ্ৰম দিল্লী মই দিল্লীৰ পৰা আহিছোঁ ডেট মিনছ এই কোৱেশ্যনছবোৰ কেতিয়া কৰা হয় জাষ্ট টু গেট দ্য ইনফৰমেশ্যনছ আমি ইনফৰমেশ্যনবোৰ হোৱাৰ কাৰণে এই কোৱেশ্যনছবোৰ কৰোঁ এই ডাব্লিউ এইচ ৱৰ্ড যিবিলাক আছে কোৱেশ্যন ৱৰ্ড আছে এই কোৱেশ্যন ৱৰ্ড নটা আছে আৰু এই নটা কোৱেশ্যনছ ৱৰ্ডৰ ক্ষেত্ৰত আমি দেখিবলৈ পাম অলপ পিছতে আলোচনা কৰিম এইকেইটা হৈছে যেনে হোৱাট হুইচ হুৱেন হুৱেৰ হু হুম হুজ ঠিক তেনেকৈ আমি পাম আকৌ এইটো আছে হোৱাই হাও এইবিলাক ৱৰ্ড আমি ব্যৱহাৰ কৰিম এই শব্দবোৰৰ প্ৰত্যেকটোতে ডাব্লিউ আৰু এইচ আছে হাও হাউ এইচ আছে ডাব্লিউ নাই নাথাকিলেও সিহঁতক আমি এই নটা কুৱেশ্যন ৱৰ্ডছক স্পেচিফিক কুৱেশ্যন ৱৰ্ডছ বুলি গণ্য কৰা হয় আৰু সেইবোৰ ব্যৱহাৰ কৰি আমি কোনো তথ্য বিচৰা হয় এই বিষয়ে আজি আমি আলোচনা কৰিম এই চেগতে মই ক'ব বিচাৰোঁ আন এবিধ কুৱেশ্যনছ আছে যিবোৰ আমাৰ ক্লাছ নাইনত ষ্টুডেণ্টছৰ কাৰণে লাগে সেইটো হৈছে টেট কুৱেশ্যনছ এইটোও লাগে আমাৰ চিলেবাছৰ অন্তৰ্ভুক্ত ক্লাছ নাইনত আস্ক কুৱেশ্যনক আমি এই ডাব্লিউ এইচ কুৱেশ্যনছবিলাক আলোচনা কৰোঁ বা ইণ্টাৰগেটিভ কৰিবলৈ হ'লে আমাৰ কেনেকৈ ইনভাৰ্টেড কুৱেশ্যনছ গঠন কৰা হয় আমি আন এটা ভিডিঅ'ত সেই বিষয়ে আলোচনা কৰিম ইয়াত আমাৰ আনিমিক কুৱেশ্যনৰ কথা কৈ আছিলোঁ সেইটো হৈছে টেক কুৱেশ্যনছ এই টেক কুৱেশ্যনছবোৰ এচাৰ্টিভ চেণ্টেন্সৰ পিছত ভাৰ্ব আৰু ছাবজেক্টেৰে গঠন কৰি সংযুক্ত কৰি দিয়া হয়
Then Raju is a good boy, isn't he? It is Raju is a bhal lada. Nahoy na hi thik ene kora. Ami okhomiya baikot babo. Tumi kamtu korisila na korisila ne? Thik ene dhorone. Tumi jale goisila na goisila ne? Thik ene kora. Etu bhal lagise. Nahoy na ene dhorone jibila kami kom. Etu take questions bitor pore aru ei bits questions sadharonote conversation. কথোপকথনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় ঠিক আছে আমি টেক কোৱেশ্চনৰ বিষয়ে আন এক ভিডিঅ'ৰ যোগে এটো আলোচনা কৰিম আজিৰ আলোচনাৰ বিষয়বস্তুলে আমি আগবাঢ়িছো সেইটো হৈছে স্পেসিফিক কোৱেশ্চনছ বা ডব্লিউএইচ কোৱেশ্চনছ ইয়াত আমি কেইটামান কোৱেশ্চন ৱৰ্ড লিখিছো আৰু এই কোৱেশ্চন ৱৰ্ড বিলাক ক'ত কেনেকৈ ব্যৱহাৰ হয় কি কি ক্ষেত্ৰত ব্যৱহাৰ হয় তেনেকৈ আমি ভাগ কৰিছো যাতে ছাত্ৰ-ছাত্ৰীসকলে বুজাত সুবিধা হয় আৰু এখিনি আমাৰ কোর্সৰ ভিতৰুৱা বস্তু ইয়াত কি আছে প্ৰথমতে আমি হু হুম হুজ ইয়াত তিনিটা কোৱেশ্চন ৱৰ্ডছ আছে হুম হু হুম আৰু হুজ এই তিনিওটা প্ৰশ্নবোধক শব্দ ব্যৱহাৰ কৰা হয় ব্যক্তিৰ ক্ষেত্ৰত ব্যক্তিৰ বিষয়ে জানিবৰ বাবে আমি অলপ পিছতে আলোচনা কৰিছো তাৰপিছত হোৱাট হুইচ হোৱাট ইয়াৰ আগতে মই কৈ দিছো যে হু মানে কোন হু মানে কাৰ হুজ মানে কাৰ ঠিক তেনেকৈ হোৱাট মানে কি হুইচ মানে কোনটো এইটো বস্তুৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় বস্তুৰ বিষয়ে জানিবলৈ হুইচ আমি আকৌ কৈছো এইটো হুইচটো কেতিয়া কোনো বস্তু বাছনি কৰাৰ ক্ষেত্ৰত ই ব্যক্তিৰ ক্ষেত্ৰতো হ'ব পাৰে নাইবা কোনো বস্তুৰ ক্ষেত্ৰতো হ'ব পাৰে বাছনি কৰাৰ ক্ষেত্ৰত চুজ আমি যেতিয়া কোনো এটা বস্তু চুজ কৰোঁ বা এইটো চইচ কৰোঁ তেতিয়া আমাৰ কি কৰা হয় এইটো আমাৰ হুইচ ব্যৱহাৰ কৰা হয় হোৱেন হোৱেন মানে কেতিয়া এইটো সময়ৰ ক্ষেত্ৰত আমি কেতিয়া বুলি কওঁ হোৱেৰ হোৱেৰ মানে ক'ত ঠাইৰ ক্ষেত্ৰত ব্যৱহাৰ কৰোঁ হোৱাই হোৱাই মানে কিয় কোনো কাৰণ উদ্দেশ্য আদিৰ ক্ষেত্ৰত এইটো ব্যৱহাৰ কৰোঁ আৰু হাউ হাউ মানে কেনেকৈ এইটো ধৰণ কোনো কাম কৰাৰ ধৰণ গুণ পৰিমাণ সংখ্যা আদিৰ ক্ষেত্ৰত এই হাউ এই শব্দটো আমাৰ ব্যৱহাৰ কৰিবলগীয়া হয় ঠিক আছে ছাত্ৰ-ছাত্ৰীসকল আমি দেখিছোঁ এই প্ৰশ্নবোধক শব্দবোৰ এই প্ৰশ্নবোধক শব্দবোৰেৰে আমি কেনেকৈ প্ৰশ্নবোধক বাক্য গঠন কৰোঁ এইটো আমাৰ কাৰণে খুব ইম্পৰ্টেণ্ট আমি আমাৰ ব্যৱহাৰিক ক্ষেত্ৰতো প্ৰশ্নবোধক বাক্য ব্যৱহাৰ কৰিব লাগে বিভিন্ন তথ্য জনাৰ ক্ষেত্ৰত আৰু আস্ক কুৱেশ্যন বুলি আমাক যিটো কোৰ্চত ক্লাছ নাইনত লাগে আস্ক কুৱেশ্যন টু গেট দ্য ফলোয়িং এনচাৰ্ছ এনেকৈ তলত কিছুমান উত্তৰ দিয়া থাকে বা ইনফৰ্মেশ্যন দিয়া থাকে আৰু সেইখিনি আমি জানিবৰ কাৰণে পাবৰ কাৰণে আমি কেনেধৰণে প্ৰশ্ন সুধিম প্ৰশ্ন কৰিব লাগে সেইটোৰ বিষয়ে আজি আমাৰ এই ভিডিঅ'টোৱে সহায় কৰিব ভাল লাগিলে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আহিছোঁ আমাৰ মূল কথালৈ আলোচনা কৰিবৰ কাৰণে প্ৰথমতে আহিছোঁ ব্যক্তিৰ ক্ষেত্ৰত ব্যক্তিৰ ক্ষেত্ৰত হু হু আমি কেতিয়া ব্যৱহাৰ কৰোঁ কোনো ব্যক্তিৰ ক্ষেত্ৰত আমি যেতিয়া জানিব বিচাৰিম ব্যক্তি এজনৰ বিষয়ে জানিব বিচাৰিম হু আৰ ইউ হু আৰ ইউ আমি যে তুমি কোন বা আপুনি কোন ঠিক তেনেকৈ হু ব্ৰট দ্য গ্লাছ গ্লাছটো কোনে ভাঙিছিল হু ৰট দ্য লেটাৰ চিঠিখন কোনে লিখিছিল ইয়াত এইটো হু এই ধৰণে আমি বা হু ইজ দ্য অথৰ অফ দ্য বুক কিতাপখনৰ লেখক কোন এই ধৰণে আমি হু ব্যৱহাৰ কৰোঁ ব্যক্তি এজনৰ বিষয়ে জানিবলৈ এতিয়া আহিছোঁ হুম হুম মানে কাক কাক হুম ডু ইউ ৱান্ট টু চি যে তুমি কাক চাবলৈ বিচৰা হুম ডিড চি ভিজিট এট দ্য হস্পিটেল য়েষ্টাৰডে কালি তাই হস্পিটেলত কাক দেখা কৰিছিল ঠিক তেনেকৈ হুজ হুজ কাৰ ইজ দিছ এইখন কাৰ গাড়ী হুজ বুক ইজ দিছ এইখন কাৰ কিতাপ এই ধৰণৰ এতিয়া উদাহৰণ কেইটামান আমি কওঁ আৰু তাৰ ব্যৱহাৰৰ ক্ষেত্ৰত হুৰে আমি আলোচনা কৰিছোঁ হু
Who are you? তুমি কোন? বা আপুনি কোন? ঠিক তেনেকৈ Who is the author of the book? কিতাপখনৰ লেখক কোন? আমি দেখিছোঁ ইয়াত question word the best question word to pisar amar ki ase etu bhar ase ami jane koi hard book hoy prashnabodha group to gathan korisu kintu ami logote janibo lagibo jodi who etu subject or dore kaam kore tene hole ketia ba amar otirikto do bhar ba otirikto je auxiliary bhar hetu proyojon nohoma koi ami question gathan koribo paru then who brought the glass? Who brought the glass? Who was it? Who did break the glass? Who broke the glass? Then who was it? And it to direct subject or listen. The subject said, who broke the glass? Then who help you kone tuma kahay korisil who help you thik tane kor who help you kone tuma kahay korisil ei dhorone ami who re byaktir khetro kon etu janibole ami who byabohar koru chatra diya kole nishchay bujhi paise je byakti ba manu ejonor bikhoye janibole ami who byabohar koru thik tene kor ebar আমি আলোচনা করেছো হুম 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 তো হইছে হুর অবজেক্টিভ রূপ হুর অবজেক্টিভ রূপ হুম ইয়ার অর্থ হইছে কা যেনে আমি উদাহরণ কম যে হুম ডিড ইউ গিভ দ্য বুক তুমি কিতাপখন কাক দিছিলা কাক তুমি কিতাপখন কাক দিছিলা ঠিক তেনেকে হুম ডিড সি ভিজিট এট দ্য হসপিটেল ইয়েস্টারডে ইয়েস্টারডে তাই কালি হস্পিটালত কাক দেখা কৰিবলৈ গৈছিল বা দেখা কৰিছিল হুম ডিড সি ভিজিট এট দ্য হস্পিটেল ইয়েষ্টারডে ইয়াত হুম ডিড কি বুজাইছে কাক সেই ব্যক্তিজনক যিজন ব্যক্তি দেখা কৰিছিল যিজন ব্যক্তিক দিছে এইটো অবজেক্টিভ ৰূপ এইটোৰ ক্ষেত্ৰত আমি হুম ব্যৱহাৰ কৰিছোঁ আকৌ আহিছোঁ হুজ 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 মানে কার কোনো ব্যক্তির যেটো পসেসিভ কেস যেটো ব্যক্তি এজনের গড়াকী হিসেবে বোঝায় কোনো একটা বস্তুর গড়াকী যেনে এই ঘরটো কার এই গাড়িখন কার এই কিতাপখন কার এই ওনারজন যায় যে এইটো পসেস করে এইখানে পসেসিভ কেসের ক্ষেত্রে আমি হুজ ব্যবহার করব কেনেকৈ যেনে হুজ হাউস is this whose house is this car ghore whose car is this eto ekhon car gari whose book is this ami jodi kom kitab ekhon ase major upor kitab ekhon ase ami kon gora ki sini pa nai ba kom pa nai eta ami kom kitab konor bikhoy bujile class note ei ekhon car kitab whose book is this it is coming ko laibo whose book is this it is amar bujare arambho hobo it is byakti ei tini dhoronor je sentence ai palo who whom whose ei gotei khini amar byaktir logot jorito byakti khetro chatro chatri kole ei udaharon boro jogedi aro beshi oddhyan oibhag koribo onujilan koribo যাতে ব্যবহারিক ক্ষেত্রে এনে ধরনের আরো বেশি
প্ৰশ্নবোধক বাক্য গঠন কৰিব পাৰে আৰু ভাৱ প্ৰকাশ কৰিব পাৰে ইনফৰমেচন ল'ব পাৰে ঠিক তেনে কৈ এবাৰ আহিছো হোৱাট হোৱাট আৰু হোৱাট আৰু হুইচ আমি হোৱাটটো কেতিয়া ব্যৱহাৰ কৰো এবাৰ আহিছো হোৱাট এতিয়া হোৱাটটো আমি বস্তুৰ ক্ষেত্ৰত হুইচটো বস্তুৰ ক্ষেত্ৰত ব্যৱহাৰ কৰো যেনে বিষয় বস্তু আদি ক্ষেত্ৰত হলে কেনে ধৰণৰ যেনে হোৱাট ডু ইউ ৱান্ট হোৱাট ডু ইউ ৱান্ট হোৱাট ডু ইউ ৱান্ট আমি বস্তুৰে তোমাক কি লাগে বুজিছে হোৱাট আৰ ইউ লুকিং ফৰ তুমি কি বিচাৰি আছা তুমি কি বিচাৰি আছা হোৱাট আৰ ইউ লুকিং ফৰ হোৱাট ঠিক তেনেকৈ হোৱাট ডিড হি গিভ ইউ হোৱাট ডিড হি গিভ ইউ তেওঁ তোমাক কি দিছিল হোৱাট ডিড হি গিভ ইউ এতিয়া আমাৰ এই বাক্যবোৰত হোৱাট আমি লিখিছো আৰু তাৰ পিছে পিছে অক্সিলাৰী আছে এতিয়া এই অক্সিলাৰীবোৰ অৰ্থাৎ প্ৰশ্নবোধক শব্দটোৰ পিছতে ভাৰ থাকিব তাৰ পিছতে আমাৰ বাকী কথাবোৰ থাকিব এনেকুৱা কিন্তু কিছুমান ক্ষেত্ৰত হোৱাটটো যেতিয়া ডাইৰেক্ট ছাবজেক্ট হিচাপে আহে বা ছাবজেক্ট হিচাপে ব্যৱহাৰ হয় তেতিয়া আমাৰ কি হয় আমি ভাৰ নোহোৱাকৈ উইদাউট টেকিং দ্য হেল্প অফ অক্সিলাৰী ভাৰ উই কনষ্ট্ৰাক্ট দ্য কুৱেশ্যন চেণ্টেন্স কেনেকৈ গঠন কৰোঁ চাই লওঁ ভাৰ্বৰ সহায় নোহোৱাকৈ যেনে হোৱাট হেপেণ্ড আমি কি সুধো হোৱাট হেপেণ্ড হোৱাট হেপেণ্ড কি হৈছে ঠিক তেনেকে হোৱাট মেক্স ইউ লাভ তোমাৰ কিয় হাঁহি উঠিছে কি কি কাৰণত কি কথাটোৱে তোমাক হাঁহি তোলাইছে এই ধৰণৰ হোৱাট মেক্স ইউ লাভ এয়া আমাৰ কি হৈছে কোনো অক্সিলাৰী ভাৰ্ব নাই কোনো অক্সিলাৰী ভাৰ্ব নাই ডাইৰেক্ট আমাৰ কি হৈছে মেইন ভাৰ্বটো আহি গৈছে গতিকে হোৱাট হেপেণ্ড হোৱাট মেক্স ইউ লাভ এইটো ঠিক তেনেকৈ আমি বস্তুৰ ক্ষেত্ৰত হুইচ হুইচ ব্যৱহাৰ কৰোঁ কেনেকুৱা হুইচটোৱে বহুতৰ ভিতৰত বহুতবিলাকৰ ভিতৰত আমি মানে কোনটো আছে যে হুইচ ইয়াত কি কৰা হৈছে হুইচ ইজ ইয়ৰ বুক হুইচ ইজ ইয়ৰ বুক কোন কোন তোমাৰ কিতাপ বহুবিলাক কিতাপ আছে কেইবাখনো কিতাপ আছে তাৰে ভিতৰত সোধা হৈছে যে কোন কোন তোমাৰ কিতাপ হুইচ ইজ ইয়ৰ বুক আমি গাঁওখনত আহিছো ফুৰিবলৈ বন্ধুজনৰ লগত বন্ধুজনক সুধিছো হুইচ ইজ ইয়ৰ হাউচ সেইবিলাকৰ ভিতৰত হুইচ ইজ ইয়ৰ হাউচ তোমাৰ ঘৰ কোনটো হুইচ ইজ ইয়ৰ হাউচ এইটো আমি তেনেকৈ হুইচ ব্যৱহাৰ কৰোঁ এইখিনিতে মই আৰু এটা কথা মনত পৰিল মই ছাত্ৰ ছাত্ৰীসকলক ক'ব বিচাৰিছো কোনো ব্যক্তিৰ প্ৰফেশ্যন জীৱিকা বা অকুপেশ্যন এইটোৰ কথা জানিবলৈ কিন্তু আমি হোৱাট ব্যৱহাৰ কৰোঁ যদিও আমি হুইচটো আলোচনা কৰিছোঁ অলপ কথা সেইটো আমি ইয়াত মাজতে ক'লোঁ হুইচটো ইয়াতে কোৱা হ'ল ইয়াত কি হয় প্ৰফেশ্যনৰ বিষয়ে সুধিবলৈ হ'লে কোনো প্ৰফেশ্যন বা জীৱিকা আমি যদি সুধোঁ যে প্ৰফেশ্যন আমি যদি ভাবোঁ যে প্ৰফেশ্যনত মানে কি কৰা হয় যে প্ৰফেশ্যনত আমাৰ কি হৈছে যেনে হোৱাট ইজ ইয়ৰ ফাদাৰ হোৱাট ইজ ইয়ৰ হোৱাট ইজ ইয়ৰ ফাদাৰ তোমাৰ দেউতাই কি কাম কৰে হোৱাট ইজ হি হোৱাট ইজ হি এইটো তেখেতে কি কাম কৰে ইয়াত তাক অকুপেশ্যন বা প্ৰফেশ্যনটোৰ কথা সোধা হৈছে গতিকে হোৱাট ইজ ইয়ৰ ফাদাৰ
তোমার দেউতা কি কাম কৰে তোমার দেউতা কি ইয়াৰ অৰ্থ হৈছে প্ৰফেশন টো কি যে হোৱাটছ ইয়াৰ ফাদাৰ গতিকে ঠিক তেনেকে হোৱাট ইজ হি তাৰ তেখেতে কি কাম কৰে তেনেকুৱা ক্ষেত্ৰত আমাৰ মনত পৰিল কথাখিনি ইয়াতে সোমাই দিলো যে হোৱাট শব্দটোৰ দ্বাৰা আমি কোনো প্ৰফেশনৰ কথা সুধিব পাৰোঁ আমি আলোচনা কৰি আছিলোঁ হুইচৰ বিষয়ে এতিয়া হুইচ বস্তুৰ ক্ষেত্ৰত কোনটো বহুত বিলাক বস্তু যাৰ ভিতৰত কোনটো হয় আমি সেইটো চিনি পাবলৈ বা জানিবলৈ আমি হুইচ ব্যৱহাৰ কৰোঁ ঠিক তেনেকৈ আৰু হুইচটো কেতিয়া ব্যৱহাৰ কৰোঁ আমি হুইচটো কেতিয়া ব্যৱহাৰ কৰোঁ যে বাছনি কৰাৰ ক্ষেত্ৰত কেনেকুৱা বহুবিলাক আমি গীত দিনত আমাৰ ডে টু ডে লাইফত আমি বিভিন্ন গীত শুনি থাকোঁ এই শুনি থাকিলে আমাৰ কি হয় বহুবিলাক গানৰ মাজৰ পৰা কোনটো গান হুইচ চং ইউ লাইক হুইচ চং ডু ইউ লাইক মষ্ট তুমি কোনটো গান খুব ভাল পোৱা হুইচ কালাৰ ইজ ইয়ৰ ফেভৰাইট আৰু বহুতবিলাক ৰং আছে হুইচ কালাৰ Which color is your favorite? Yet which color? গতিকে আমাৰ ইয়াত বাছনি কৰা হৈছে চইচ কৰিছো যে গানটোৰ which song do you like most কোনটো গান বেছি ভাল পাইছে বা ভাল পোৱা which color do you like most কোনটো ৰং বেছি ভাল পোৱা বা which is your favorite color কোনটো তোমাৰ প্ৰিয় ৰং এনেকৈ আমি বাছনি কৰাৰ ক্ষেত্ৰত হুইচ ব্যৱহাৰ কৰোঁ ছাত্ৰীসকলে নিশ্চয় কথাবিলাক অলপ অলপ বুজি পাইছে আৰু অলপ চেষ্টা কৰিব তেনেকৈ আমি আমাৰ ব্যৱহাৰিক ক্ষেত্ৰত কোনো বস্তু বহুতবিলাক আছে তাৰ পৰা বাছিবলৈ হ'লে আমি হুইচটো ব্যৱহাৰ কৰোঁ এতিয়া বহুকেইটা ল'ৰা আছে ল'ৰাবোৰে খেলি আছে এতিয়া তাৰ পৰা কোনোবা এটা ল'ৰাই হয়তো তোমাক কিবা এটা কয় হুইচ বয় ডিড ইউ টেল দ্য নিউজ যে এই ল'ৰাবোৰ কোনজন ল'ৰাই তোমাক কথাটো কৈছিল হুইচ বয় ডিড ইউ টেল দ্য নিউজ গতিকে তোমাক খবৰটো কৈছিলে ঠিক তেনেকুৱা এতিয়া আহিছোঁ হোৱেন একেবাৰে ইজি আমি সময়ৰ ক্ষেত্ৰত আমি হোৱেনটো কেতিয়া ব্যৱহাৰ কৰোঁ হোৱেন আমি যদি ভাবোঁ যে হোৱেন উইল ইউ কাম তুমি কেতিয়া আহিবা সময় হয় তুমি কেতিয়া আহিবা হোৱেন ডিড দে গ' টু দিল্লী তেওঁলোকে দিল্লীত কেতিয়া গৈছিল ঠিক তেনেকৈ আমি যদি ভাবোঁ যে এইটো হোৱেন হোৱেন মানে কেতিয়া কেতিয়া তুমি ইয়াত আহে তুমি কেতিয়া আহিবা বা তেওঁলোকে কেতিয়া দিল্লীলৈ গৈছিল বুজিছে নাই বা হোৱেন উইল ইউ ডু দ্য ৱৰ্ক তুমি কামটো কেতিয়া কৰিবা হোৱেন উইল ইউ ডু দ্য ৱৰ্ক তোমাক নিৰ্দিষ্ট কাম এটা কৰিবলৈ দিয়া আছে সুধিছে যে তুমি কামটো কেতিয়া কৰিবা তেতিয়া আমি হোৱেন ব্যৱহাৰ কৰোঁ হোৱেন উইল ইউ ডু দ্য ৱৰ্ক ঠিক তেনেকৈ হোৱেন সময়ৰ ক্ষেত্ৰত আমি যেতিয়া সময়ৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিম সময় হোৱেন হোৱেন মানে ক'ত আমি যদি কওঁ যে হোৱেন ডিড ইউ পুট দ্য বুক তুমি কিতাপখন ক'ত থৈছা মই কিতাপখন বিচাৰি পোৱা নাই ঘৰত হয়তো কৈছে ভাইটিক বা ভণ্টিক সুধি আছে যে তুমি কিতাপখন ক'ত থৈছা যে হোৱেৰ ডিড ইউ পুট দ্য বুক কিতাপখন ক'ত ৰাখিছা হোৱেৰ ডিড ইউ পুট দ্য বুক তেনেকুৱা তুমি কোনলৈ গৈ আছা হোৱেৰ আৰ ইউ গয়িং হোৱেৰ আৰ ইউ গয়িং উত্তৰ সেইটো ক'ব আই এম গয়িং টু মাৰ্কেট আই এম গয়িং টু মাৰ্কেট অপৰ কুৱেশ্যনটো শুনিছো হোৱেৰ ডিড ইউ পুট দ্য বুক আই পুট দ্য বুক অন দ্য টেবুল মই টেবুলত থৈছোঁ ঠিক তেনেকুৱা এইধৰণৰ গতিকে ইয়াত হোৱেৰ হোৱেৰে প্লেচ ঠাইত বুজাইছে ঠিক তেনেকৈ হোৱাট
আমি যদি ভাবো হোয়াই কথাটো কম হোয়াই কোনো কারণ উদ্দেশ্য এইবিলাকৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় এটা খুব ইম্পৰ্টেণ্ট Why are you standing here? তুমি ইয়াত কিয় থিয় হৈ আছা? Why are you standing here? ইয়াতো কৈছে যে আমি ষ্টেচনত দেখা পালোঁ বন্ধুজনক দেখা পাই সুধিলোঁ যে why are you standing here? এনচাৰটো উত্তৰ দিলে এনচাৰটো দিলে যে আমি আই এম ৱেইটিং ফৰ বাছ মই বাছ ৰখি আছোঁ ঠিক তেনেকে বা আমি এটা তার কারণ বিচারি পাম ঠিক তেনেকে হোয়াই ডিড হি গো টু মার্কেট তো বজারলে কি কইছিল হোয়াই ডিড হি গো টু মার্কেট আমি যে প্রশ্ন এটা পাইছি যে হোয়াই ডিড হি গো টু মার্কেট কি কি বজারলে কইছিল আজ হি ওয়ান্ট টু মার্কেট টু বাই এ পেন He went to market to buy a pen. Yet a column in employee was already busy. Take the next one, yet information from it. It is so how many can it be? Amar how to a nota question order to the coming half of the work for issue. It is how to a other than a manner, horror buzzer quality. It can it work? It is how name? It can it horror? এইটো হাও ব্যৱহাৰ কৰা হয় আৰু কোনো সংখ্যা পৰিমাণৰ ক্ষেত্ৰত হাও মাছ হাও মেনি ব্যৱহাৰ আমি কৰোঁ এতিয়া আমি এনেই সুধিলে আপুনি কেনে আছে বুলি ক'লে হাও আৰ ইউ এই তেনেকৈ ব্যৱহাৰ কৰোঁ এতিয়া হাও কথাটো আহিছোঁ হাও তেতিয়া আপুনি কেনে আছে হাও আৰ ইউ ঠিক তেনেকৈ হাও Did he write the answer? Answer to Kaneko Lihisil. Bhal Lihisil ne? Oh, he wrote the answer very nicely. Bhal Kundar Ko Lihisil. Thuniyan Ko Lihisil. How did he write the answer? Thik Kaneke, how are you? I am fine. Kwe Kaneko Asu. Quality Bli Ko Bale. The how is the Taj Mahal? How is the Taj Mahal to look at? Taj Mahal to dekhi bolay ke nikwa. Jodi kono bhai dekha nai, is jani bo bisari bo. Eta curious ne kudhi bo. Say how is the Taj Mahal to look at? Taj Mahal to dekhi bolay ke nikwa. Ito ami how. Thik tene koi. Ito amar gun. আৰু ইয়াত কি কয় সংখ্যা পৰিমাণৰ ক্ষেত্ৰত আমি সহজে জানো যেনে আমি যদি ভাবোঁ যে হাউ মাছ মানি ডিড হি গিভ ইউ হাউ মাছ মানি আমি ইয়াত হাউ মাছ আৰু হাউ মেনি ষ্টুডেণ্টছ How many students are there in your class? Tomar class of kima satra jese. Eto how many? Bade ami ene koi how. Eto how dara kono dhoron, kono gun ba quality aru sankha poriman ei bilabo khetrot ami how byabohar koru. Satra jese kol aji amar ei video to আমি স্পেসিফিক কোয়েশনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা ডব্লিউ এইচ স্পেচিয়েল ওয়ার্ডছ বিলাকৰ কথা আলোচনা কৰিলোঁ সেইবোৰৰ অৰ্থৰ বিষয়ে ক'লোঁ বাক্যত কেনেধৰণে ব্যৱহাৰ হয় সেই কথাখিনি আমি ইয়াত আলোচনা কৰিলোঁ আশা ৰাখিছোঁ আমাৰ ছাত্ৰ-ছাত্ৰীসকলে এইটো ভিডিঅ'ৰ যোগেদি কিছু পৰিমাণে হ'লেও উপকৃত হ'ব আৰু আকৌ এবাৰ কৈছোঁ ভাল লাগিলে এইটো শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব আকৌ লগ পাম পরবর্তী ভিডিও ধন্যবাদ